এইবোৰ ভিনেলা আপোনালোকে চাব পাৰে। মই আজি আছোঁ আমাৰ নিজৰ ভিনেলা বাৰীত। এইবোৰ ভিনেলা আজি আমি হাৰভেষ্ট কৰিব ওলাইছোঁ। এইবিলাক ভিনেলা হাৰভেষ্ট কৰিব হৈ গৈছে। কমেও আমাৰ 8-9 মাহমান হ'ল। এপ্ৰিলত ফুলে, মাৰ্চ এপ্ৰিলৰ পৰা ষ্টাৰ্ট হৈ আজি এই ডিচেম্বৰত আমি হাৰভেষ্ট ছিঙিব পৰা হৈ গৈছোঁ। আপোনালোকে খাবাই। এইবোৰ আমি আজি ছিঙিব ওলাইছোঁ। এইবোৰ ছিঙিব ওলাইছোঁ আৰু মই আপোনালোকক আজি আমাৰ ভিনেলা বাগানখন অলপ দেখাম। এইখিনি আমাৰ 3 বছৰমান হৈছে। 3 বছৰ হৈছে আমাৰ এইখিনি ভিনেলা। প্ৰায় 200মান আছে। 200ডাল গছত আমাৰ এই ভিনেলাবোৰ হৈছে। এতিয়া আপোনালোকক অলপ দেখাইছোঁ। ভিডিঅ' এটা কৰি থ'ম বুলি ভাবিছোঁ। এইবিলাক আমি অলমষ্ট